এফালে আমাৰ অডিয়েন্স ঠগিৰ আমে এজনী কালি মনক নিম বুলি কৈ নিনিলে এজনী এজনী এক নম্বৰ এইখিনি কাণখন এখন হেৰি কৰি দিয়া ওপৰলৈ দিয়া নহ'লে গৰমত খুলি পেলাব শুনব নাযোৱা নি নতুন ছোৱালী দেখিছো ক'ত ঘৰ তোমাৰ নাচনী এজনী এজনী জুনী জুনুকা বাই আৰু এজনী ছোৱালী আছে এফালে এনেকে তাল খোল ঢোল দি পেলাই মাৰা ফটো এখন চবকে এই ফটো উঠাও হা তোমাৰ এযোৰ তাল লোৱা আকৌ ভাল ব্ৰইলাৰ মাগুৰ মাছ আলু সৰিয়হ আৰু এইফালে বিলাহী আৰু আজি মানে মায়ে এইফালে বনাই আছে দাইল কি ক'লে গুণগুণ আহি পাই একদম ছাগলী হিচাপে লৈছে এইফালে ব্ৰইলাৰ তাৰপিছতে এইফালে মাগুৰ মাছ সৰিয়হ আলু এইফালে ফ্ৰাই কৰি আছে মা একদম মাছ হেৰি কৰি আজি মায়ে কিবি ক'ব নোৱাৰিছে উৰি আছে উৰি ফুৰিছে সেই চুকতে সোমাই ভাত লৰাই আছে এই ডেক্সি ডেক্সিটো সমান মানুহজনী দেখিছে মানুহজনীয়ে ডেক্সিটো সমান সমান ইমান ডাঙৰ ভাত অঁ বান এফালে বাহঁত আহি গ'ল এফালে গুণ গুণ এয়া যায় এতিয়া খুৰাহঁতৰ ঘৰলে ভিনদেউ আহিলে ভিনদেউ নাই একদম আজি মাছ সিঁচিছে যে মাছ সিঁচালে গ'ল আৰু বান্দৰে আমাৰ ঘৰত তাণ্ডৱ নৃত্য চলাই আছে মানুহে দৰ্জা বন্ধ কৰি হাত সাৰিব পৰা নৃত্য ইমান বান্দৰ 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 দেখিছে
মানে হিহতে ভয়ে নকৰে ইমানে বান্দৰ অটপালি হিৰু ইয়া পানী টেংকি স্থানত উঠি একদম টান্তপ চলাই আছে গুণগুণ দাদা আহিছে নহয় তুমি মানুহ ঘৰ ঘৰ পিন্ধি আহা গুণগুণ অঁ এতিয়া এতিয়া নাযোৱা নহয় ন এতিয়া নাযোৱা নহয় গুণগুণ দাদা এই চুৰমাহঁতৰ ঘৰত আছে ব'লা অঁ মোৰ কলি যাক নাহি ক'লে গৈছিলা তুমি গুণগুণ দাদা আহিলে তো গুণগুণ দাদা ঘৰৰ পৰা আহিলে ব'লা এইফালে মাছ হৈ গ'ল এইফালে মাংস হৈছে আলহী আহি পালেহি সকলোবোৰ একদম পাকঘৰৰ অৱস্থা নাই মোৰ মুখৰ অৱস্থা নাই একদম ঘামি জামি পুৰা গোটেই মোৰ হাইলাইট হৈ গৈছে আৰু এইফালে এয়া মাছ হৈ গ'ল তাৰপাছতে দাইল হৈ গ'ল এজন কি বনাইছে এয়া বনাইছে পেহীয়ে ছজনা আজি ছজনাক খালো দিব পাহৰিলে আৰু দাইল এই মাছ গোটা ভাজি এইকেইটা তাৰপাছতে এইফালে মাংস বনাই আছোঁ বাঁহত আহি পালেহি সকলো আলহী পাইছেহিয়ে পাকঘৰত মই অকলে এজনী এফালে গুচি আহিলে চাওঁ তুমি কেলে জুৰিছা গুণগুণ এডালে বহুত ডাঙৰ ন এফালে মাছ মাৰিবলৈ গৈ একদম মাছ এয়া আনিছে ফুটে নাইকিয়া হৈ গ'ল ইমানে ঘামিছোঁ আৰু এতিয়া আবেলি সময় হ'ল বাহঁতো গ'ল সকলোবোৰ আলহীক বিদায় দিলোঁ এতিয়া গাঁৱৰ গোপিনীও আহিছিলে তেওঁলোকো হুঁচৰি গাই মেলি গ'ল এয়া আছে ইয়াতে আৰু কালি চাওক মাগুৰ মাছ ফ্ৰাই কৰোঁতে একদম জ্বলা ফুটি গ'ল আকৌ এতিয়া ধূপ পৰিছে দেখাই পোৱা নাছিলোঁ ধূপ আছে বুলি গাঁৱৰ গোপিনীকো বিদায় দিলোঁ ধূপৰ দিশৰ গাইছেহে আমাৰ ঘৰতে প্ৰথম গাইলে আমাৰ আমাৰ কি হয় নামঘৰটোৱে সীমা হয় মোৰ মা ঘৰটো এইটোৱে হয় আৰু ইয়াতো মই এইটোৱে পাইছোঁ নামঘৰটোৱে সীমা কৰি লয় মানে গাঁওখন দুভাগ হয় দুভাগ কৰিবৰ কাৰণে হয়তো আমাৰ ঘৰখন ৰ'ব এফালে দেখাই দিওঁ আকৌ আমাৰ ঘৰখন প্ৰথমতে ধৰিলে গোপিনীয়ে আৰু মাও ৰেডি ইফালে হুঁচৰি গাবলৈ এয়া ফটোখন মাৰি দিওঁ আকৌ ধুনীয়াকৈ কিবা এটা কৈ দিওঁ আকৌ এখন ওলটাকৈ লৈছে নেকি সেই নহয় নেকি টান অঁ সেইটো হয় এয়া হুঁচৰি গাবলৈ ওলাইছোঁ মই তিনি ফুটি আমাৰ ঘৰতে প্ৰথম গাই ন আমাৰ গাঁৱতে আমাৰ ঘৰতে প্ৰথম গাই অঁ আৰু আমাৰ ঘৰখন কেতিয়াবা শেষ কৰে কোনোবা বছৰ ন কোনোবা বছৰ প্ৰথম আৰম্ভণি কৰে মা ওলালে গোপিনী সি দুঘৰ তিনিঘৰ ইফালে গাই আছে ফটো এখন মাৰি দিওঁ বাবা ফটো শ্বুট এটা কৰি দিওঁ ধুনীয়াকৈ একদম বিহু বুলি ৰঙালী বিহু বুলি মই ৰখি আছোঁ ফটো শ্বুট কৰিবলৈ কাৰণে একত উঠিব কিনো মাৰ এজনী সেইখিনি একদম হুঁচৰি পাৰ্টি ওলাই পেলাই চাওক এফালে চাই দিয়া এজনী আমাৰ এজনী নাচনী নকৰোঁ দেই পিন্ধি পেলাই লৈ পেলাই মাছ বাচি আছো পদ্মাছ দে ল'ৰাটো এটা তাহঁত আহিছে যিচোন চাগে
Hip hop, hip hop.